আজিৰ ভিডিঅ'টো আমি দুটা পাৰ্টত ডিভাইড কৰিম কাৰণ কি দুটা কেটেগৰী মানুহে এই ভিডিঅ'টো চাবলৈ গৈ আছে সো ফাৰ্ষ্ট পাৰ্টত আমি বুজিম যে কেনেকৈ তোমালোকে এটা স্কিলৰ থ্ৰু দি এটা কমপ্লিট বিজনেছ নিজৰ ছেটআপ কৰিব পাৰা সো কমপ্লিট মই তোমালোক ষ্টেপ বাই ষ্টেপ ফ্ৰেমৱৰ্ক এটা দিম যে কেনেকৈ এটা স্কিলৰ পৰা লৈ পেলাই তোমালোকে ক্লাইণ্টছৰ পৰা পইচা ল'বলৈ পাৰিবা কেনেকৈ তেওঁলোকক ডেলিভাৰী দিবলৈ পাৰিবা কি ক'ত আছে মানে মাজৰ গোটেইখিনি বস্তু মই তোমাৰ লগত ডিছকাছ কৰিবলৈ গৈ আছোঁ আৰু ছেকেণ্ড পাৰ্টটো মই ডিছকাছ কৰিম বিকজ অবভিয়াছলি চব মানুহ বিজনেছৰ কাৰণে নবনে আৰু চব মানুহে বিজনেছ কৰিবলৈও নিবিচাৰে কিছুমান মানুহে আছে যোনে মানে জবতে মানে হেপী লাইফ থাকিবলৈ বিচাৰে ঠিক আছে সো তোমালোকে জব কেনেকৈ পাবলৈ পাৰা গেৰেণ্টি মই কিছুমান প্লেটফৰ্ম পাম যিবিলাকত থ্ৰুদি তোমালোকে গেৰেণ্টি মানে জব পাবলৈ পাৰা সো ভিডিঅ'টো একদম লাষ্টলৈকে চাবা বিকজ বহুত বেছি বেনিফিচিয়েল আৰু ইনফৰ্মেটিভ ভেৰিটেবল হ'বলৈ পাইছে তোমালোক সো ভিডিঅ'টোত আগবঢ়াৰ আগতে মই তোমালোকক এটা ডাঙৰকৈ ডিছক্লেমাৰ দিবলৈ বিচাৰোঁ যে চোৱা তোমালোকে এতিয়া মেক মানি অনলাইনৰ ওপৰত মানে বহুত ৰেণ্ডম ভিডিঅ' চাইছে চাগে মোৰ চেনেলটো মানে মেক মানি অনলাইনৰ ওপৰতে বেষ্ট হয় কিন্তু মই মানে বেছিকৈ যিটো ফ'কাছ কৰোঁ দেট ইজ অল স্কিল যদি তোমালোকে স্কিল শিকিবা ভালকৈ তেতিয়াহ'লে লাইফ টাইমৰ কাৰণে মানে তোমালোকে পইচা চিন্তা কেতিয়াও কৰিব নালাগে ৰাইট চ' মই সেইটো বস্তু বেছি ফ'কাছ কৰোঁ ৰেডাৰ দেন ফ'কাছিং অন দ'জ ৱেবছাইটছ এণ্ড এপ্লিকেশ্যন ফৰ শ্বৰ্ট টাৰ্ম এণ্ড কুইক মানি চ' মই সেইটোতছে বেছি মানে ধৰা স্কিলছৰ ওপৰত ফ'কাছ কৰোঁ ৰাইট তোমালোকক সেইটো বস্তু জানা মোৰ ভিডিঅ'বিলাক চাইছোঁ লাগে ৰাইট চ' মই এইটো ভিডিঅ'টো মানে স্কিলছৰ ওপৰতে বেছিকৈ কথা পাতিম যে এটা স্কিলৰ থ্ৰু দি তোমালোকে গৈ পেলাই কেনেকৈ এটা বিজনেছ ছেটআপ কৰিব পাৰা কেনেকৈ জব কৰিব পাৰা চ' সেইবিলাকৰ ওপৰত মই কথা পাতিম ঠিক আছে তোমালোকে শ্বৰ্ট টাৰ্ম মানিৰ কাৰণে আহিছে তেতিয়াহ'লে ভিডিঅ'টো এতিয়া লিভ কৰি দিবলৈ পাৰা আৰু তোমালোকক মই এটা বস্তু কৈ দিওঁ যোন এতিয়ালৈকে মানে ৰাষ্ট্ৰৰ বেগত থাকিব চ' টাইম দিবলৈ লাগিব তোমালোকে ঠিক আছে টাইমটো বহুত বেছি ইম্পৰ্টেণ্ট বস্তু হয় মেনিটাৰী বস্তু হয় তোমালোকে যদি টাইম দিবলৈ নোৱাৰে এই যিখিনি বস্তু মই ক'ম এতিয়া তেতিয়াহ'লে ভিডিঅ'টো থোৱানৰ কাৰণেও নহয় ঠিক আছে টাইম দিবলৈ পাৰিবলৈ লাগিব তোমালোকে ভালকৈ মানে ডেডিকেট হ'বলৈ লাগিব লাৰ্ণিং মাইণ্ডছেট এটা থাকিবলৈ লাগিব যে বস্তুবিলাক যিমান পাৰোঁ মই আয়ত্ব কৰোঁ ঠিক আছে য'ৰ পৰা তোমাৰ নলেজ লওঁ বস্তুবিলাক ভালকৈ শিকোঁ পলিচ কৰোঁ বস্তুবিলাক ভালকৈ স্কিলছবিলাক ভালকৈ শিকোঁ চ' সেইটো মানে মাইণ্ডছেট এটা থাকিবলৈ লাগিব ঠিক আছে চ' প্ৰথম যিটো বস্তু মই তোমালোকে শিকাবলৈ গৈ আছোঁ ডেট ইজ এটা পূৰা কমপ্লিট ফ্ৰেমৱৰ্ক ঠিক আছে এটা বিজনেছ তোমালোকে কেনেকৈ ছেটআপ কৰিব পাৰা এটা স্কিলক লৈ পেলাই সেই স্কিলটো থ্ৰু দিয়ে তোমালোকে কমপ্লিট বিজনেছ এটা কেনেকৈ ছেটআপ কৰিব পাৰা সেইটো মই গোটেই ফ্ৰেমৱৰ্কটো দিম গোটেই ফ্ৰেমৱৰ্কটো পাঁচটা মানে টোটেল ষ্টেপত ভৰোৱা হৈ আছে চ' আমি ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰোঁ নম্বৰ 1 ষ্টেপ ইজ 1 স্কিল 1 ছাৰ্ভিচ ঠিক আছে এতিয়া মই যেনেকৈ ক'লোঁ যে তোমাৰ ওচৰত যদি তুমি জিৰ' পৰা ষ্টাৰ্ট কৰি আছা তে জিৰ' পৰা তুমি এটাই বস্তু কৰিব পাৰা প্ৰথম ষ্টেপটো তোমাৰ হ'ব যে তোমালোকে এটা স্কিল শিকিবলৈ লাগিব ঠিক আছে আৰু যি টি স্কিল নহয় মানে যি টি স্কিল নহয় হাই ইনকাম স্কিল ঠিক আছে তোমালোকে যদি ঘৰৰ পৰাই কাম কৰিবলৈ বিচাৰিছা ৱৰ্ক ফ্ৰম হোম কৰিব বিচাৰিছা ৱৰ্ক ফ্ৰম এনিৱেৰ কৰিবলৈ বিচাৰিছা বাহিৰৰ কথা মই কোৱা নাই যে তোমালোকে কি ক'ত কৰিব লাগে মানে অফলাইন যদি কিবা ষ্টাৰ্ট কৰিব বিচাৰা সেইটো বেলেগ কথা হৈছে যদি তোমাৰ ঘৰৰ পৰাই যদি তোমালোকে ডিজিটেলি যদি বস্তুবিলাক আৰম্ভ কৰিবলৈ বিচাৰা তেতিয়াহ'লে প্ৰথম কথা হৈছে হাই ইনকাম স্কিল এটা শিকিবলৈ লাগিব ঠিক আছে হাই ইনকাম স্কিল ফৰ এক্সাম্পল মানে ফেচবুক এডছ হৈ গ'ল গুগল এডছ হৈ গ'ল সেইবিলাক মানে বিজনেছেছবিলাকৰ মানুহবিলাকৰ নিড হয় এতিয়া বহুত মানুহ এনেকুৱা আছে বহুত বিজনেছেছ তেনেকুৱা আছে মানে এই ডিজিটেল স্পেচটোত যোন মানে ডিজিটেল স্পেচটোত আহিবলৈ বিচাৰি আছে তেওঁলোকে মানে নিজৰ বিজনেছটো আগবঢ়াবলৈ বিচাৰি আছে অনলাইন ঠিক আছে চ' তোমালোকে যদি সেইবিলাক মানুহ যদি হেল্প কৰিব পাৰা নিজৰ স্কিলছৰ থ্ৰু দি কিবা ভেলু এড কৰি পেলাই অভিয়াছলি তেওঁলোক সেইবিলাক মানুহে মানে তোমালোকক পে' কৰিব ঠিক আছে কিন্তু সেইটো কাৰণে তোমাৰ ওচৰত এটা ইনকাম স্কিল হ'বলৈ লাগিব ফৰ এক্সাম্পল মই কৈ দিওঁ এতিয়া মানে মোৰ ভাইটিৰ কথা মই কৈ দিওঁ ভাইটিয়ে মানে এই ভিডিঅ'টো যোনে এডিট কৰিব সেইটো মোৰ ভাইটি হয় ঠিক আছে চ' ভাইটিয়ে ভিডিঅ'টো এডিট কৰিব ভাইটিয়ে ভিডিঅ' এডিটিং শিকি আছে মই কোৰ্চ এটা তেনেকৈ কিনি দিছিলোঁ ভিডিঅ' এডিটিঙৰ ওপৰত চ' সেই কোৰ্চটো পৰা শিকি পেলাই মানে এতিয়া মানে বহুতখিনি শিকা হ'ল ঠিক আছে মই যিমানখিনি মানে মই যেনেকৈ এডিটিং কৰিছোঁ ইয়াৰ চেনেলটোত প্ৰথম ভিডিঅ'বিলাক তুমি চাব পাৰা মই সেইবিলাক এডিটিং কৰা কিন্তু মোৰ এডিটিং আছে এইবিলাক ভিডিঅ' এডিটিঙৰ কোৱালিটিটো যিটো হয় সেইটো বহুত বেছি হয় ঠিক আছে কাৰণ কি মানে ধৰা এডিটিংটো স্কিলটো শিকি ল'লে আৰু সেইবিলাকে মানে মোক মানে ধৰা এতিয়া মানে ভেলু এড কৰি আছে মোৰ কামবিলাক ঠিক আছে তেনেকৈ যদি ক্লাইণ্ট বিচাৰিবলৈ যায় তেতিয়াহ'লে ক্লাইণ্টবিলাকে তাক হেৰি নকৰিব নে যোনবিলাক মোৰ নিচিনা ক্ৰিয়েটাৰ আছে যোনে ভিডিঅ'জ বনায় যোনে ৰিলছ বনায় যোনে মানে ধৰা যিবিলাক মানে শ্বৰ্ট ভিডিঅ' আছে বা লং ফৰ্ম ভিডিঅ'জ আছে তেওঁলোকে যোনবিলাক মানে ক্ৰিয়েটাৰ আছে তেওঁলোকে তাক পে' নকৰিবনে অভিয়াছলি পে' কৰিব ঠিক আছে যদি তাৰ ওচৰত এটা স্কিল আছে সেইটো যদি ধৰা ভেলু এড কৰিব তেওঁলোকৰ লাইফত চ' তেওঁলোকে ফৰ শ্ব' পে' কৰিব চ' প্ৰথম বস্তুটো হৈছে যে তোমালোকে এটা হাই ইনকাম স্কিল শিকিবলৈ লাগিব মানে নিজৰ মানে ফেভৰেট মানে হাই ইনকাম স্কিল বিচাৰা বহুত হাই ইনকাম স্কিল আছে তাৰ পৰা যিকোনো এটা বিচাৰি পেলাই সেইটোত একদম লাগি যোৱা নেক্সট ষ্টেপ ইজ অফাৰ চ' এতিয়া মই চিম্পল এটা এক্সাম্পল দি আছোঁ ঠিক আছে বুজাৰ আগতে মই চিম্পল এটা এক্সাম্পল দি আছোঁ তোমাৰ যেতিয়া ধৰা ৰিচাৰ্জ শেষ হৈ যায় তুমি ধৰা ফোনৰ যেতিয়া ৰিচাৰ্জ কৰোৱা সময়ত তুমি অকল ধৰা ডিপেণ্ডছ যে 2 মাহৰ কাৰণে ভৰাইছা 3 মাহৰ কাৰণে ভৰাইছা অকল তুমি দিনে মানে 1.5 GB ডাটা বা টক টাইম বা SMS নিদিয়ে তোমাক ঠিক আছে চ' সেই বস্তুখিনিতো থাকেই লগত তোমাৰ কিছুমান মানে আজিকালি ছাবস্ক্ৰিপশ্যনছ থাকে যে এইটো পেকেজ ভৰালে তোমালোকে এমেজন প্ৰাইমৰ ছাবস্ক্ৰিপশ্যন পাবা এইটো ভৰালে তোমালোকে নেটফ্লিক্স পাবা এইটো ভৰালে কিবা জমেট' পাবা চুইগি পাবা কি মানে বস্তু থাকে ৰাইট চ' সেইবিলাক কি হয় এইটো মানে কমপ্লিট অফাৰ এটা তোমাক মানে বেছি আছে ৰাইট অকল যদি 1.5 GB ডাটা মানে ধৰা পেকেজ থকা অভিয়াছলি সেইটো নিড হয় কিন্তু সেইটো আৰু অলপমান যাতে মানে কুইকলি যাতে বস্তুটো চেল আউট হৈ যায় চ' সেইটো কাৰণে তেওঁলোকে মানে সেই মানুহবিলাকে মানে যিবিলাক কোম্পানীজ হয় তেওঁলোকে মানে বস্তুবিলাক পূৰা এজ এ অফাৰ মানে পেকেজ এটা বনাই পেলাই তোমাৰ সন্মুখত দিছে ঠিক আছে চ' পেকেজ এটা যেতিয়া তোমাৰ ওচৰত থাকে তেতিয়াহ'লে তোমাৰ বহুত বেছি চান্স থাকে যে সন্মুখৰ ক্লাইণ্টজনে কাষ্টমাৰজনে তোমাৰ পৰাই কিনিব
ঠিক আছে চ' এতিয়া মই বস্তুটো কিয় এক্সাম্পল তেনেকুৱা দিলোঁ এতিয়া তুমি স্কিল এটা শিকি ল'লা ৰাইট ছাৰ্ভিচটো শিকি ল'লা তোমালোকে যে ছাৰ্ভিচ এটা আছে তোমাৰ ওচৰত যোনটো তুমি মানুহক প্ৰভাইড কৰিব পাৰা অকল যদি সেই স্কিলটো তোমালোকে মানুহজনৰ ওচৰত লৈ পেলাই যাওঁ যোনজন তোমাৰ কাষ্টমাৰ হ'ব 98% চান্স আছে বা 99% চান্স আছে যে মানুহজনে তোমাক মুখতে মানা কৰি দিয়ে কাৰণ কি অকল তোমাৰ ওচৰতে সেই স্কিলটো আছেনে তোমাৰ ওচৰত স্পেচিয়েলিটি কি আছে মই কিহৰ কাৰণে কি চাই পেলাই তোমাক মানে ছাৰ্ভিচটো মানে তোমাৰ পৰা ল'ম ঠিক আছে চ' তেনেকুৱা ডাইৰেক্ট মানে মুখত মানে ৰিজেকশ্যন কাৰণ কি মই চেলছৰ ফিল্ডত মানে আছোঁ চ' মই জানো যে ৰিজেকশ্যন মানে কি টাইপৰ আনে ঠিক আছে চ' এইটো ৰিজেকশ্যন মানে পৰে ৰাইট চ' বেচিকেলি এতিয়া তুমি কি কৰিব লাগিব এজ এ অফাৰ মানে এজ এ কমপ্লিট পেকেজ তুমি নিজৰ স্কিলটো চেল আপ কৰিব লাগিব ফৰ এক্সাম্পল এটা দি আছোঁ মই তোমালোকে কি কৰিব পাৰা ফৰ এক্সাম্পল ফেচবুক এড কাৰণ দুটা চিনিয়ৰ দি আছোঁ এজন মই আৰু এজন মানে ধৰা যোনে ভিডিঅ' চাই আছে তুমি ঠিক আছে চ' তুমি এতিয়া সেই মানুহজনৰ ওচৰত গৈ ক'লা যে মই আপোনাক ফেচবুক এডছ চলাই দিম ঠিক আছে আপোনাৰ বিজনেছ যিয়ে আছে মানে XYZ বিজনেছ চ' মই সেই আপোনাৰ বিজনেছটোৰ কাৰণে ফেচবুক এডছ চলাই দিম ঠিক আছে গ'ল ছেকেণ্ড মই আহিম ঠিক আছে মই আহি পেলাই ক'লোঁ যে মই আপোনাক ফেচবুক এডছৰ ছাৰ্ভিচ প্ৰভাইড কৰিম লগতে মই আপোনাক কপি ৰাইটিং কৰি দিম লগতে মই আপোনাৰ ভিডিঅ'ছবিলাক যিবিলাক আপুনি বনাব যিবিলাক এডছৰ চলাবলৈ লাগিব ভিডিঅ'ছবিলাক চ' সেইটো কাৰণে মই ভিডিঅ' এডিটিং কৰি দিম ভিডিঅ'ছবিলাক আপুনি বনাব মই ভিডিঅ' এডিটিং কৰি দিম গ্ৰাফিক্স যদি দিয়ে গ্ৰাফিক ডিজাইনিঙো মই কৰি দিম ঠিক আছে অভাৰঅল মেনেজমেণ্ট কৰিম মই গোটেই এডটো মানে কি হৈ আছে এনালিটিক্সবিলাক চ' বস্তুবিলাক মই পৰা মেনেজ কৰিম এডছ মানে কণ্টেণ্ট যিবিলাক গৈ আছে কণ্টেণ্ট যিবিলাক আহি আছে মাল্টিপল এডছ ক্ৰিয়েট কৰা গোটেই মানে বস্তুবিলাক মানে কষ্ট এফিচিয়েঞ্চি এণ্ড অল যি য'ত মানে বস্তু আছে চব মানে মই হেণ্ডেল কৰিম ঠিক আছে গোটেই এডটো মানে মই মেনেজ কৰিম গোটেই কণ্টেণ্টবিলাক মই মেনেজ কৰিম গোটেই মানে গ্ৰাফিক ডিজাইনিং হওক ভিডিঅ' এডিটিং হওক কপি ৰাইটিং হওক যি য'ত আছে মানে চব মানে মই মেনেজ কৰিম কি পাৰিছে মানুহজনে কাৰ অফাৰটো লয় অকল তোমাৰ অফাৰটো ল'ব নে মোৰ অফাৰটো লয় অবভিয়াছলি মোৰ অফাৰ দিলোঁ কাৰণ কি মই এটা কমপ্লিট পেকেজ বনাই পেলাই তাত দিছোঁ অকল মই ফেচবুক এড চেল কৰা নাই মই কমপ্লিট গোটেই অফাৰ এটা বনাই দিছোঁ ধুনীয়াকৈ এপিলিং অফাৰ এটা যোনটো মানে মানুহজনৰ মোৰ চাৰ্ভিচটো বাঢ়ি যায় মানুহজনে যাতে মানে মোৰ বস্তুটো ল'ব ৰাইট চ' সেইটো যদি তোমাৰ ওচৰত এক্সপিৰিয়েঞ্চ নাথাকেও ৰাইট যেতিয়া তোমাৰ ওচৰত এক্সপিৰিয়েঞ্চ নাথাকে তুমি কাৰো কাৰণে কাম কৰা নাই মানুহৰ ওচৰত যেতিয়া ৰিচাৰ্জ কৰিবা ৰিচাৰ্জ কৰাৰ ওপৰতো আমি আহিম চ' তেতিয়া মানে তোমালোকে এই অফাৰটো মানে ক্ৰিয়েট কৰি পেলাই দেখাবলৈ লাগিব ঠিক আছে পেকেজটো দিবলৈ লাগিব কমপ্লিট এটা পেকেজ বনাই দিবলৈ লাগিব তুমি সেই পেকেজটো মানে তুমি চাৰ্চ কৰিবা ঠিক আছে চ' পেকেজটো যেতিয়া দিবা ফ্ৰণ্টৰ কাষ্টমাৰজনে ডাইৰেক্টলি ভাবিব যে ইমান পোৱা বস্তু মই পাইছোঁ ৰাইট চ' ডাইৰেক্ট মাইণ্ডছেটত আহি যায় কাৰণ কি মানুহৰ মানে মেণ্টেলিটি সেইটো যে যিমান পায় সিমান বেছি ৰাইট চ' অফাৰ বহুত বেছি এটা ইম্পৰ্টেণ্ট এছপেক্ট হয় গোটেই মানে ফ্ৰেমৱৰ্কটো যিটো মই ক'বলৈ গৈ আছোঁ অফাৰটো বহুত এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় চ' ডোণ্ট ইগন'ৰ দিছ ষ্টেপ নম্বৰ 3 ইজ ট্ৰেফিক চ'ৰ্চেছ যেতিয়া তুমি এটা স্কিল শিকি ল'লা এটা তোমাৰ ওচৰত ছাৰ্ভিচ আছে অফাৰ এটা তুমি ক্ৰিয়েট কৰি ল'লা এপিলিং যোনটো মানে অনুভৱ মানুহজনৰ ভাল লাগিব এতিয়া মানে মানুহজন যিজন কৈ আছোঁ সেই মানুহজন ক'ৰ পৰা আহিব মানে কি কাষ্টমাৰ ক'ৰ পৰা আহিব তোমাৰ ওচৰত ক্লাইণ্ট কেনেকৈ আনিবা তুমি নিজৰ বিজনেছৰ কাৰণে চ' বেচিকেলি দুটা ৱেজ আছে ফাৰ্ষ্ট ইজ অৰ্গেনিক ছেকেণ্ড ইজ ইনঅৰ্গেনিক মেথড ঠিক আছে চ' দুটা টাইপৰ মেথড আছে ফাৰ্ষ্টটো হৈছে অৰ্গেনিক ছেকেণ্ডটো হৈছে ইনঅৰ্গেনিক ঠিক আছে অৰ্গেনিকটো কি হয় মানে কি তুমি কাষ্টমাৰজনক নিজে ৰিচাৰ্ভ কৰি আছা ঠিক আছে এইটো তোমালোকে কি কৰিব লাগিব নিজৰ মানে ধৰা তুমি যিটো স্কিল শিকিলা সেইটো স্কিলৰ মানে তুমি এটা মানে ধৰা টাইপৰ এনেকুৱা টাইপৰ কাম বিচাৰিবলৈ লাগিব যোনটো মানে ধৰা তোমাৰ স্কিলটো মানে কাম আহিব ঠিক আছে মানে কি ধৰা যোনটো বস্তু তোমাৰ কামেই নাই তেতিয়াহ'লে সেইটো বস্তু টাৰ্গেট কৰিবলৈ তোমাৰ লাভ নাই ঠিক আছে চ' ধৰা ফৰ এক্সাম্পল XYZ বিজনেছ এটা বিচাৰি ল'লা যে এনেকুৱা টাইপৰ বিজনেছবিলাকক মই হেল্প কৰিব পাৰিম মোৰ স্কিলটো মানে তাত কাম আহিব ঠিক আছে চ' তেনেকুৱাবিলাকৰ মানে বস্তুবিলাক তুমি ডিটেইলছ ইনফৰমেশ্যনবিলাক ওলালা ঠিক আছে কেনেকৈ ওলাবলৈ লাগে মই অলৰেডি ভিডিঅ' বনাই পেলাই থৈ দিছোঁ চ' তেওঁলোকে কি কৰিব লাগিব হ'ল ইমেইল কৰিবলৈ লাগিব ঠিক আছে তেওঁলোকৰ ইমেইল তোমালোকে পাই যাবা তেওঁলোকৰ ৱেবছাইটত গৈ পেলাই চ' তেওঁলোকে ইমেইল কৰিবলৈ লাগিব বা ধৰা কল DMs কৰিব লাগিব ফেচবুক হওক ইনষ্টাগ্ৰাম হওক যিটো থ্ৰু দিয়ে হওক তোমালোকে খালি মানে তেওঁলোকৰ ৰিচাৰ্জ কৰিব লাগে সেইটো অৰ্গেনিক ৱে তাত কোনো তোমাৰ পইচা পাতি খৰচ নহয় আৰু মই ৰিকমেণ্ড কৰিম যে প্ৰথমত যেতিয়া তোমালোকে ষ্টাৰ্টিং কৰি আছা কোনো পইচা পাতি খৰচ কৰিব নালাগে আৰু এইটো মানে ফ্ৰী ৱেদি তোমালোকে যোৱা যে কল ৰিচ আউট কৰা কল DMs কৰা কল ইমেইলছ কৰা তো মানে নিজৰ কাষ্টমাৰবিলাকক মানে ৰিচ আউট কৰা ঠিক আছে যেতিয়া তোমালোকে ৰিচ আউট কৰা মানে একদম এক্সপাৰ্ট বনি যাবা তাৰপিছত মানে ধৰা তোমালোকৰ ৰেচিঅ' ওলোৱা ষ্টাৰ্ট হ'ব ঠিক আছে মানে কি ধৰা 10টা যদি ৰিচাৰ্ভ কৰিবা তেতিয়াহ'লে মানে এটা কনভাৰ্ট হ'ব ঠিক আছে 100টাক যদি ৰিচাৰ্ভ কৰা তেতিয়াহ'লে ধৰা তাৰপৰা 2টা কনভাৰ্ট হ'ব চ' মানে বস্তুবিলাক মানে ডিপেণ্ড কৰে যে তোমাৰ এক্সপিৰিয়েঞ্চ কিমান তুমি কিমান ভাল বস্তু ঠিক আছে চ' সেইটো হৈছে এটা অৰ্গেনিক ৱে যিটো থ্ৰু তোমাৰ ওচৰত ট্ৰেফিক আহিব ছেকেণ্ড হৈছে ইনঅৰ্গেনিক ডেট ইজ এডছ ঠিক আছে যেতিয়া তোমাৰ ওচৰত মানে ধৰা ভালেমানখিনি পইচা আহি গ'ল এটা মানে ফান ক্ৰিয়েট হৈ গ'ল তোমাৰ ওচৰত কাষ্টমাৰ আহিছে অৰ্গেনিক ৱেদি তোমাৰ ওচৰত কাষ্টমাৰ আহিছে আৰু এতিয়া মানে ইনঅৰ্গেনিক মানে তুমি যাবলৈ পাৰা নিজৰ মানে যোনটো এটা নাম বনাই ল'বা তুমি সেই নামটো মানে তুমি প্ৰমোট কৰিবলৈ পাৰা তুমি নিজৰ কাৰণে এডছ চলাবলৈ পাৰা যে আপোনালোকৰ এইটো মই কৈ দিম সেইটো বেলেগ মানে তেনেকুৱা ধৰণৰ এডছ চলাবলৈ পাৰা এডছটো থ্ৰু তোমাৰ ওচৰত কাষ্টমাৰ আহে ঠিক আছে চ' দুটা ৱেজ আছে যিটো থ্ৰু তোমালোকে কৰিবলৈ পাৰা ট্ৰেফিক গোটা মানে ইমান টান কথা নহয় চ' ট্ৰেফিকটো নাহিয়ে যায় এবাৰ তোমালোকে যেতিয়া ষ্টেপটো লৈ ল'বা তাৰপিছত মানে বস্তুবিলাক ৰাস্তাবিলাক নিজে মেথ হৈ যায় ঠিক আছে ট্ৰেফিক চ'ৰ্চেছ ইমান একো ডাঙৰ কথা নহয় অৰ্গেনিকো কৰিবলৈ পাৰা প্ৰথম মই ৰিকমেণ্ড কৰিম যদি ষ্টাৰ্টিং কৰি আছে তেতিয়াহ'লে অৰ্গেনিক কৰা ছেকেণ্ড তোমালোক যেতিয়া এটা লেভেল ভাল লেভেলত পাই যাবগৈ তেতিয়াহ'লে তোমালোকে ইনঅৰ্গেনিক ৱেজ মানে কি পেইড এডছ এণ্ডলত যাবলৈ ষ্টেপ নম্বৰ 4 ইজ চেলছ চ' বেচিকেলি এতিয়া তুমি যদি ধৰা স্কিল এটাও শিকি ল'লা
বা ধৰা তুমি অফাৰ এটা বনাই ল'লা ট্ৰেফিকো আহি আছে তোমাৰ ওচৰত যদি তুমি চেলছে কৰিবলৈ নাজানা সেই মানুহজনক যদি যোনজন ক্লাইণ্ট তোমাৰ ওচৰত আহি আছে ট্ৰেফিকটো যোনটো আহি আছে সেই ট্ৰেফিকটো যদি তুমি কনভাৰ্টে কৰিব নোৱাৰা তেওঁলোকৰ লগত কথাই পাতিবলৈ নোৱাৰা নিজৰ ছাৰ্ভিচটো চেলতে কৰিবলৈ নোৱাৰা তেতিয়াহ'লে কি লাভ হ'ল মানে তুমি স্কিলটো শিকা কি লাভ হ'ল তুমি অফাৰটো বনোৱা কি লাভ হ'ল সেই ট্ৰেফিক যে তোমাৰ ওচৰত আহি আছে অৰ্গেনিক হওক মানে ইনঅৰ্গেনিক হওক সেই ট্ৰেফিকটো কি লাভ হ'ল লাষ্টত চব ৱেষ্টে হৈ যাব তোমাৰ কষ্টখিনি গোটেইখিনি ৱেষ্ট হৈ যাব যদি তুমি চেলছ নাজানা ঠিক আছে চ' আই ৰিকমেণ্ড ইউ মানে মই প্ৰায়ভাগ ভিডিঅ'তে তোমালোকক ৰিকমেণ্ড কৰোঁ যে চেলছ শিকা ঠিক আছে বহুত মানে এই বস্তুটো বহুত বেছি লাইটলি লৈ লয় বহুত মানে ভয় খায় এই বস্তুটো লৈ পেলাই মানে বেছি বস্তু বেচিবলৈ লাগিব চেলছ আল্টিমেটলি চবতে আছে ঠিক আছে তুমি বিজনেছ কৰা এতিয়া মই জবৰ কথা ক'ম জবতো মানে চেলছ আহিব ৰাইট চ' তোমালোকে যি নকৰা কিয় চেলছ লাগিবই লাগিব চ' ফৰ চিয়'ৰ মানে প্লিজ কোৱা মই তোমালোকক ৰিকুৱেষ্ট কৰিছোঁ যে তোমালোকে চেলছ শিকা ঠিক আছে বস্তু বেচিবলৈ শিকা কাৰণ কি এবাৰ যদি বেচিবলৈ তোমালোকে শিকি ল'লা তেতিয়া তোমালোকক মানে ধৰা পইচাৰ মানে অৱনতি কেতিয়াও নহয় লেক অফ মানি তোমালোকৰ মানে পকেট কেতিয়াও খালী নহয় মই সেইটো বাৰম্বাৰ হাজাৰবাৰ কৈছোঁ এতিয়ালৈকে নিজৰ ভিডিঅ' ঠিক আছে চ' চেলছ ফৰ চিয়'ৰ শিকা বিকজ তোমালোকে যদি চব বস্তু কৰি আছা কিন্তু লাষ্টত যদি তোমালোকে বস্তু বেচিবলৈ নাজানা দেন আল্টিমেটলি চব ৱেষ্ট হৈ যাব ঠিক আছে চ' ফৰ চিয়'ৰ মানে চেলছ শিকা বিকজ এইটো মানে ধৰা তোমালোকৰ বিজনেছৰ এটা টাৰ্ণিং পইণ্ট চ' গোটেই ফ্ৰেমৱৰ্কটোৰ যোনটো লাষ্টৰ ষ্টেপ হয় চবতছে ইম্পৰ্টেণ্ট বস্তুটো ডেট ইজ ডেলিভাৰী চ' ডেলিভাৰী যদি ধৰা ভালকৈ কৰিবলৈ নোৱাৰা তুমি সম্পৰ্ক মানুহজনক চ' ক্লাইণ্টজন তোমাৰ লগত এমাহ বা দুমাহ থাকিবলৈ পাৰিব কিন্তু লং টাৰ্মৰ কাৰণে মানে ধৰা ক্লাইণ্টজনে তোমাক কেতিয়াও নিবিচাৰে ঠিক আছে চ' ডেলিভাৰী ফৰ এক্সাম্পল মই কি কৰা কৈ আছোঁ স্কিল এটা শিকি ল'লা ফৰ এক্সাম্পল ফেচবুক এডছৰ স্কিল এটা শিকি ল'লা তোমালোকে অফাৰ এটা বনাই পেলাই পেকেজটো যেনে মই ক'লোঁ চ' পেকেজটো অফাৰ কৰিলা ক্লাইণ্টটো ট্ৰেফিক চ'ৰ্চেছো আহি গ'ল ক্লাইণ্টটো আহি গ'ল তোমাৰ ওচৰত ক্লাইণ্টক পিচো কৰিলা চেলছো শিকি ল'লা কিন্তু সেই চেলছ কৰাৰ পিছত ডিলটো যেতিয়া তাত ক্ল'জ হৈ যায় তাৰপিছত ইম্পৰ্টেণ্ট কামটো হয় ডেলিভাৰী যে যিখিনি বস্তু প্ৰমিছ কৰিছা যে অফাৰটোৰ ভিতৰত তুমি যিখিনি বস্তু কৈছা সেইখিনি বস্তু যদি ভালকৈ তুমি মানুহজনক দিবলৈ নোৱাৰা তেতিয়াহ'লে সেই ক্লাইণ্টটো তোমাৰ লগত সেই কাষ্টমাৰজন তোমাৰ লগত লং টাৰ্মৰ কাৰণে কেতিয়াও নাথাকে ঠিক আছে তুমি যিমানখিনি কথা কোৱা সিমানখিনি তুমি দিবলৈ লাগিব আৰু পাৰিলে তাতছে তোমালোকে বেছি কাম কৰি দিবলৈ লাগে ঠিক আছে ষ্টাৰ্টিঙত যেতিয়া ফেজত থাকিবা তোমালোক তেতিয়াহ'লে মানে ধৰা ষ্টাৰ্টিং যেনেকৈ মই এতিয়া ষ্টাৰ্টিঙে কৰি আছোঁ চ' ক্লাইণ্টজনে যদি মোক ধৰা ফৰ এক্সাম্পল 100 টকা দিছে মই 100 টকাৰ জেগাত মানে 200 টকা কাম কৰি পেলাই দিম ঠিক আছে চ' 200 টকা কাম যেতিয়া কৰি পেলাই দিবা অট'মেটিকলি ক্লাইণ্টজনে দেখিব যে তুমি এফৰ্ট বেছিকৈ দিছা তুমি পইচা কমকৈ লৈছা কিন্তু এফৰ্ট তুমি বেছিকৈ দিছা চ' সেইটো মতে সেই মানুহজনে তোমালোকৰ লং টাৰ্মৰ কাৰণেও কাম কৰিব আৰু লগতে মানে ধৰা ৰেফাৰেল যিটো আমি ৱৰ্ড অফ মাউথ বুলি কওঁ মানে কি ধৰা সেই মানুহজনৰ যদি কণ্টেক্টত কোনোবা মানুহ আছে তেতিয়াহ'লে সেই মানুহজনক ক'বগৈ সেই মানুহজনক তোমাৰ ওচৰত আহিব তাৰপৰা কণ্টেক্টটো তোমাৰ মানে ধৰা ৰেফাৰেলবিলাক বাঢ়ি গৈ থাকিব ঠিক আছে তো সেইটো কৰিবলৈ তোমাৰ পেইড এডছ যেনেকৈ মই ক'লোঁ ইনঅৰ্গেনিক টাইপৰ চ' এডছটো ৰান কৰিবলৈ নালাগে সেইটো যদি এবাৰ ৰেফাৰেল চিষ্টেমটো ৱৰ্ড অফ মাউথটো যদি ভালকৈ মাৰ্কেটত তোমাৰ নামটো যদি ভালকৈ যদি মাৰ্কেটত যদি স্প্ৰেড হৈ গ'ল তেতিয়াহ'লে তুমি কেতিয়াও মানে এডছত পইচা খৰচ কৰিব নালাগে সেইবিলাক মানে ক্লাইণ্টছ তোমাৰ ওচৰত নিজে আহিব ঠিক আছে এইটো বস্তু একদম মনত ৰাখিবা যে 20জন ক্লাইণ্টক যদি তুমি ভাল ৰিজাল্ট দিছা এজনৰ যদি বেয়া ৰিজাল্ট দিয়া নহয় মানে কি ডেলিভাৰীটো যদি বেয়াকৈ দিয়া নহয় তেতিয়াহ'লে সেই এজন মানুহে গৈ পেলাই মানে তোমাৰ 20জন ক্লাইণ্ট বৰবাদ কৰি পেলাব পাৰিব আগলৈ আহিবলগীয়া মানে 100জন ক্লাইণ্টো বৰবাদ কৰিব সেই থকা 20জনো মানে বৰবাদ কৰি পেলাব ঠিক আছে চ' ভালকৈ একদম চাই চিতি পেলাই কাম কৰিবা কাৰণ কি বিজনেছ হয় চ' ৰিস্ক আছে বস্তু ঠিক আছে তোমালোকে ফ্ৰীত আৰম্ভ কৰিলে কি হয় কিন্তু ৰিস্ক তাত আছে ঠিক আছে চ' তুমি ডেলিভাৰী সেই মাইণ্ডছেটটো ৰাখি পেলাই যে যদি 1000 টকা লৈ আছোঁ মই মানে তাতছে বেছি মই কাম কৰি পেলাই দিম চ' সেইটো মানে মাইণ্ডছেট ৰাখি পেলাই যদি চলা তেতিয়াহ'লে লং টাৰ্মলৈকে মানে একদম ছাষ্টেইন কৰিব পাৰিবা এতিয়া এইটোতো গোটেই ফ্ৰেমৱৰ্ক হৈ গ'ল ষ্টেপ বাই ষ্টেপ ফ্ৰেমৱৰ্ক এটা হৈ গ'ল যোনে বিজনেছ কৰিবলৈ বিচাৰে কিন্তু এনেকুৱা বহুত মানুহ আছে যোনে বিজনেছ কৰিব নিবিচাৰে বা যোনে মানে ধৰা কৰিবলৈ নোৱাৰে চ' ফৰ দ'জ কাইণ্ড অফ পিপল অবভিয়াছলি দে হেভ টু গ' ফৰ জবছ ৰাইট চ' এতিয়া জবছৰ কাৰণেও মই চিধা এটা কথা তোমালোকক কৈ দিওঁ যে জবছৰ কাৰণে মই প্লেটফৰ্মটো কৈ দিম য'ৰ পৰা মানে তোমালোকে গেৰেণ্টি জব পাবাই পাবা ঠিক আছে যদি ভালকৈ যদি 10টা এপ্লাই কৰা তেতিয়াহ'লে তাৰ পৰা মানে এটা প্ৰপ'জেল তোমাৰ আহিবই আহিব ঠিক আছে ভালকৈ যদি কৰা অ'কে কিন্তু সেইটো বস্তুৰ কাৰণেও তোমাৰ ওচৰত স্কিল থাকিবলৈ লাগিব ঠিক আছে উইদাউট স্কিল নাই তোমালোকে বিজনেছ কৰিব পাৰিবা উইদাউট স্কিল নাই তোমালোকে মানে জব কৰিবলৈ পাৰিবা ঠিক আছে এতিয়া বহুত এনেকুৱা মানুহ আছে যোনে মানে মোৰ ওচৰত মানে মোৰ কণ্টেক্টত বহুত এনেকুৱা মানুহ আছে যোনে মোৰ ওচৰত মানে জব বিচাৰে ঠিক আছে যে ডাটা এণ্ট্ৰি জব হওক মানে কিবা মেনেজমেণ্টৰ কিবা মানে জব হওক সেইবিলাকত মোৰ নিডে নাই বৰ্তমান ঠিক আছে মোৰ বৰ্তমান যিবিলাক নিড হয় ডেট ইজ ভিডিঅ' এডিটিং হওক গ্ৰাফিক ডিজাইনিং হওক কোনোবাজন তেনেকৈ আহে যোনে ভাল ভিডিঅ' এডিটিং কৰে ভাল মানে ভিডিঅ' এডিটিঙৰ কাৰণেও আহিছে তো তেওঁলোকৰ মানে বস্তুবিলাক মোৰ কামবিলাক ভাল পোৱা নাই ৰাইট গ্ৰাফিক ডিজাইনিঙৰ কাৰণে কোনোবা হওক ৰাইট চ' বস্তুবিলাক মই তাত যদি মোৰ নিড আছে সেই বস্তুটো মোৰ নিড আছে ৰাইট কণ্টেণ্ট ক্ৰিয়েশ্যনৰ থ্ৰুদি কোনোবা হওক বা ধৰা মোৰ চেলছৰ কাৰণে কোনোবা হওক চেলছ ৰেপ্ৰেজেণ্টেটিভ হওক চ' সেইবিলাকৰ কাৰণে মই ৰাখিবলৈ পাৰিম কাৰণ সেইবিলাক মোৰ কাম আছে কিবা মোৰ নিড আছে কিন্তু মানুহবিলাকে সেইটো নুবুজে যে আগৰ যিবিলাক মানে বস্তু হয় যেনেকৈ ফৰ এক্সাম্পল ডাটা এণ্ট্ৰিয়ান হওক সেইবিলাক কাম নাই মই ঠিক আছে থাকিলেও মানে ধৰা বহুত কম হয় সেইবিলাক বস্তু ঠিক আছে মানুহ বোলে এতিয়া মানে গোটেই দুনিয়াখন মানে ধৰা ডিজিটেল হ'বলৈ বিচাৰি আছে ৰাইট চ' ডিজিটেল দুনিয়াত যদি তোমালোকে যাবলৈ বিচাৰা বস্তুবিলাক কৰিবলৈ বিচাৰা চ' ডিজিটেল যিবিলাক স্কিল আছে সেইবিলাক তোমালোকে শিকিবলৈ লাগিব
ৰাইট যেনেকৈ ফৰ এক্সাম্পল মই তোমাক কথা এটা কওঁ মই প্ৰথম প্লেটফৰ্ম দিয়া তোমালোক কৰিলোঁ ঠিক আছে চ' ফাৰ্ষ্ট প্লেটফৰ্মটো যোনটো তোমালোকে মানে ধৰা স্কিলছৰ থ্ৰুদি মানে ধৰা এপ্লাই কৰিবলৈ পাৰা ঠিক আছে যোনখিনি তোমাৰ ওচৰত স্কিল আছে ডেট ইজ লিংকডিন ঠিক আছে লিংকডিন এটা বহুত এফেক্টিভ প্লেটফৰ্ম হয় প্ৰফেচনেল এটা প্লেটফৰ্ম হয় য'ত তোমালোকে মানে ধৰা জবছৰ কাৰণে এপ্লাই কৰিব পাৰা অভিয়াছলি তোমালোকৰ যোনটো নিচ হয় তোমালোকে যোনটো মানে স্কিলছ শিকিবা সেই স্কিলছৰ থ্ৰুদি মানে তোমালোকে তাৰ মানে তেনেকুৱা টাইপৰ জবত মানে এপ্লাই কৰিব পাৰিবা বহুত কোম্পানীজ মানে তাত লিষ্টেড হৈ আছে আৰু কোম্পানীজটো লিষ্টেড হৈ আছে কোম্পানী ফাউণ্ডাৰবিলাককো তোমালোকে পাই যাবা তাত ঠিক আছে নিজৰ CV হওক নিজৰ পৰ্টফলিঅ' হওক তোমালোকে কি কাম কৰিছা কি কৰা নাই চ' চব মানে তেওঁলোকক মানে ডাইৰেক্টলি তোমালোকে সুধিবলৈ পাৰিবা চ' সেইটো এটা মানে প্লাছ পইণ্ট হয় লিংকডিনৰ মই কথা এটা কওঁ মই মানে কেইদিনমানৰ আগতে লিংকডিনটো চাই আছিলোঁ বহুত মানে কণ্টেণ্ট ক্ৰিয়েশ্যনৰ মানে জব মোৰ মানে ৰিকমেণ্ড কৰি আছে ঠিক আছে কাৰণ কি মই কণ্টেণ্ট ক্ৰিয়েশ্যন কৰোঁ অভিয়াছলি মানে মোৰ ৰিকমেণ্ড কৰিব তেনেকুৱা চ' এটা মানে মই এপ্লাই কৰি দিওঁ ঠিক আছে এটা এপ্লাই কৰি দিলোঁ আৰু লিংকডিন প্ৰফাইলটো মানে মোৰ অলপ চলপ মানে তেনেকুৱা ভাল হয় মানে 150 মান ফলোৱাৰ্ছ আছে তেনেকুৱা এটা চ' কানেকশ্যনছ আছে তাত কানেকশ্যন হয় ফেচবুকত যেনেকৈ মানে ফ'ল' আছে তাত মানে কানেকশ্যনছ হয় ৰাইট চ' তাত মানে 150 মান আছে আৰু মই তাত মানে কিছুমান মানে কণ্টেণ্ট মানে বহুত আগতে মানে মই পষ্ট কৰিবলৈ ধৰিছিলোঁ চ' মই তেনেকৈ এপ্লাই কৰি দিলোঁ আৰু মানে তেনেকৈ এপ্লাই কৰোঁতে মানে এটা কোম্পানী ফালৰ প্ৰপ'জেল আহিলে মই মিটিঙো কৰিলোঁ মানে যোনজন ফাউণ্ডাৰ হয় তেওঁলোকৰ লগত মানে মই মিটিঙো কৰিলোঁ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ লগত তেওঁলোকৰ কাৰণে কিবা ভিডিঅ'জ বনাই দিবলৈ লাগে তেওঁলোকক চ' তেনেকুৱা মানে মোৰ মেইলটো এতিয়া পৰি আছে কিন্তু মোৰ মন নাই সেইটো কৰিবলৈ চ' সেইকাৰণে মই নকৰোঁ ৰাইট চ' তোমালোকে ভাবিবলৈ পৰা বহুত বেছি ইফেক্টিভ হয় ঠিক আছে খালি তোমাৰ ওচৰত মানে সেই স্কিলটো থাকিবলৈ লাগিব ঠিক আছে যদি ধৰা মই এতিয়া বিকম গ্ৰেজুৱেট হয় ঠিক আছে চ' বিকম যদি চিম্পল ডিগ্ৰী এটা কৰিবলৈ যদি মোক ঘৰত বহি পেলাই যদি এতিয়া ধৰা 40,000 টকা চেলেৰী জব এটা পাবলৈ পাৰোঁ তেতিয়া তোমালোকে যদি শিকি লোৱা ভালকৈ কিবা এটা স্কিল যদি ভালকৈ মাষ্টাৰ কৰিলে এইটো যে যদি বস্তু এটা জানা যদি মানুহজনে ফোন পাবলৈ দেখে যে তোমাৰ ওচৰত পটেঞ্চিয়েল আছে তেতিয়া কিয় নাপাবা তুমি জব অভিয়াছলি জব পাবা ঠিক আছে কিন্তু সেইটো কাৰণে তোমালোকে শিকিবলৈ লাগিব অৱশ্যে আৰু বহুত মানুহ এনেকুৱা আছে যোনে শিকিবলৈ নিবিচাৰে তেওঁলোকক ঘৰত বহি পেলাই চব লাগে চ' তেনেকুৱা হ'লে নহ'ব ঠিক আছে ছেকেণ্ড যোনটো প্লেটফৰ্ম হয় ডেট ইজ ইণ্ডিড ঠিক আছে ইণ্ডিড এটা মানে ধৰা জাপানীজ মানে প্লেটফৰ্ম হয় চ' সেইটো বহুত আগৰ পৰা আছিল কিন্তু বৰ্তমান টাইমত মানে বহুত বুম কৰি আছে মানে টিভিটো এড আহি আছে সেইটো বিষয়ে ৰাইট চ' ইণ্ডিডো এটা বহুত মানে বেনিফিচিয়েল প্লেটফৰ্ম হয় চ' তাতো মানে বহুত মানে সংসাৰৰ মানে জব লিষ্টিং মানে তোমালোকে ইয়াত বিচাৰা বা অষ্ট্ৰেলিয়াত বিচাৰা বা ইউনাইটেড ষ্টেটছত বিচাৰা য'তে নিবিচাৰা কিয় তোমালোকে ইণ্ডিয়াৰ থ্ৰুদি মানে এপ্লাই কৰিবলৈ পাৰা ঠিক আছে চ' তাতো মানে ধৰা সেইটো কাৰণে মই কৈ আছোঁ যে স্কিল এটা শিকি পেলাই তোমালোকে সেই স্কিলটো থ্ৰুদি মানে ধৰা সেই স্কিলটোৰ কাৰণে যিবিলাক মানে ৰিকমেণ্ডেড জবছ আহিব তুমি তাৰ স্কিলটো ওলাই দিবা তোমাৰ মানে তেনেকুৱা ধৰণৰ মানে জবছ মানে ৰিকমেণ্ড কৰিম যে ক'ত এভেইলেবল আছে ঠিক আছে হাজাৰ ধৰণৰ জবছ এভেইলেবল আছে চ' তোমালোকে যিকোনো এটা ভাল দেখি পেলাই মানে এপ্লাই কৰিবলৈ পাৰা মানে 10টা এপ্লাই কৰিলে মই কৈ আছোঁ বাৰে ৰেচিঅ'ৰ ওপৰত কথা যে যিমান তুমি এপ্লাই কৰিবা সিমান তোমাৰ মানে প্ৰপ'জেলটো বেছি হ'ব ৰাইট 10টা যদি তোমালোকে এপ্লাই কৰি আছা তাৰপৰা যদি এটাও ৰেছপঞ্চ আনে তেতিয়া 20টা কৰিছা 20টা কৰাৰ পিছত তোমাৰ এটা প্ৰপ'জেল আহিবলৈ পাৰে চ' এটা যদি প্ৰপ'জেল লাগে তোমাৰ যদি 10টা প্ৰপ'জেল লাগে সেইটো মতে মানে ধৰা 20টা যদি প্ৰপ'জেল পঠিওৱা তাৰ জেগাত মানে তুমি ধৰা 200টা প্ৰপ'জেল পঠিয়াব বুলি দিয়ে তাৰপিছত মানে ধৰা তোমালোকে 10টামান পাবা ৰাইট চ' সেইটো বস্তু মানে তোমাৰ কাম এভাৰেজ মানে কাম কৰে ইয়াতো মানে চেল্ছ বস্তুটো কাম কৰে চ' চেল্ছটো তোমালোকে শিকিবলৈ লাগিব লগতে স্কিল এটাও শিকিবলৈ লাগিব চ' বস্তুবিলাক মানে তেনেকৈ কাম কৰে চ' বিজনেছৰ এটা ফ্ৰেমৱৰ্ক দি দিলোঁ আৰু কেনেকৈ মানে তোমালোকে জব পাবলৈ পাৰা সেইটো মই কমপ্লিট বস্তু এটা কৰি দিলোঁ প্ৰুভেন হয় মেথডবিলাক গোটেই মানে বিজনেছৰ যিটো ফ্ৰেমৱৰ্ক হয় সেইটোও প্ৰুভেন হয় জবছৰ যিকেইটা প্লেটফৰ্ম হয় সেইকেইটাও প্ৰুভেন হয় ঠিক আছে মানে কি মানুহে জব চাইছে মই নিজে মানে তোমালোকৰ মেইলটো দেখাই দিলোঁ ৰাইট চ' মানে ধৰা তোমালোকে পাবলৈ পাৰা চ' এইটোৱে আছিল এটা ভিডিঅ' আই হোপ যে তোমালোকক চাগে মই অলপ গাইড কৰিবলৈ পাৰিলোঁ লাইফত যে তোমালোকে কোনটো ফালে মানে যোৱাটো তোমালোকৰ কাৰণে ভাল হ'ব ৰাইট চ' আই হোপ যে তোমালোকে বহুত বেছি চাই ভেলু পালা চ' চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা দেন ডু উইথ দ্য ছাবস্ক্ৰাইব বাটন বিকজ বহুত বেছি বেনিফিচিয়েল ভিডিঅ' আৰু আহিবলৈ বাকী আছে আৰু ময়ো মানে মটিভেশ্যন পাওঁ যে এনেকুৱা মানে ভেলুৱেবল ইনফৰ্মেশ্যন তোমালোকক মই দিবলৈ পাৰোঁ যোনটো মানে তোমালোকৰ লাইফত মানে বহুত বেছি হেল্পফুল হ'বলৈ পাৰে ৰাইট চ' ডু ছাবস্ক্ৰাইব শ্বেয়াৰ কৰা ভিডিঅ'টো যাক তুমি বিচাৰা নিজৰ লাইফত গ্ৰ' কৰাটো আৰু চব একেলগে যেতিয়া বেছি ভাল লাগিব আই উইল সি ইন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' awesome